নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মোৰ চেনেলৰ প্ৰথমটো আনবক্সিং ভিডিঅ' হ'বলৈ গৈ আছে গতিকে ভিডিঅ'টো স্কিপ নকৰিব চাই থাকক তুলনাবিহীন তুমি শব্দবিহীন মই তুলনাবিহীন তুমি বস্তুটো আহি পাইছেহি এতিয়া অলপ পিছতে মই আপোনালোকক আনবক্সিং কৰি দেখাই আছোঁ ৱেইট কৰক আজি চাৰিদিনৰ অপেক্ষা পাছত পাঁচ নম্বৰ দিনৰ দিনা মোৰ মোবাইলটো আহি পাই গ'লি মোৰ নহয় মানে মোৰ লগৰজনৰ এতিয়া আনবক্সিং কৰিম গতিকে আপোনালোকে চাই থাকক এতিয়া চাগে আপোনালোকে ভাবিছে চাকুকেইখন কেলৈ আনিছে এই চাকুকেইখনে এটা সঁজুলি বনাব পাৰে মই তাৰ বিষয়েও চাকুকেইখনে কি সঁজুলি বনায় মই তাৰ বিষয়েও ক'ম আগত মেইন হৈ গৈছে আনবক্সিং আনবক্সিংটো কৰি লওঁ তাৰপিছত চাকুকেইখনৰ বিষয়ে মই আপোনালোকক ক'ম আনবক্সিং আমি শুরু কৰিম আপোনালোকে চাই থাকক কি ওলাই ইয়াত আনবক্সিং আনবক্সিং এখন আছে মেইন মালখন এখন বা ইমান প্ৰয়োজন নাই এখন চাইডত পিছত দেখা যাব এখন আহা ইয়াৰো এতিয়া কোনো দৰকাৰ নাই একো নাই পেলাই দিয়ে যাওক আহি গৈছে এইটো এইটো হৈ গৈছে মোবাইল দেখা আছে এইটো চাওক আহা এইকেইখন আছে দুখনমান কাগজ এইকেইখন এইকেইখনো আমাৰ ইমান দোকান নাই এখন চাইডত আহিব এইটো ইয়াত কি আছে দেখা যাওক পিছত আহিব এইটোৱে আমাৰ মোবাইলটো আছে মোবাইলটো এইটো আছে মোবাইলটো গতিকে ইয়াৰ ফাংচনখিনি বেটেৰী পিক আপ মেগা পিক্সাৰ সকলোবোৰ মই কৈ যাম চাই যাওক ৰাখি এতিয়া যিহেতু ইয়াত এপছখিনি লাডিং লৈ আছে অকণমান টাইম লাগিব গতিকে এক মিনিটমান ৱেইট কৰক আহিব এতিয়া বেছি টাইম নাই আৰু গতিকে ইয়াত মোৰ ইয়াত মানে নেটৱৰ্কটো অকণমান প্ৰব্লেম হয় গতিকে তথাপিও আহি যাব বেছি টাইম নালাগে এতিয়া মোবাইলটো আহি গ'ল গতিকে এতিয়া মোবাইলটোৰ ইয়াৰ বেটেৰী ফাংচন কিমান কেমেৰা পিকচাৰ কিমান আৰু ইয়াৰ গোটেইখিনি এবাউটত গৈ মই আপোনালোকক কৈ আছোঁ চাই যাওক আমি ছেটিংছত যাম অঁ আচ্ছা ছেটিংছত নাযাওঁ বাকীখিনি ইয়াতে গোটেইখিনি আছে মই আপোনালোকক ইয়াতে ডিটেইলছটো দেখাই দিম ইয়াত আছে তোমাৰ বেটেৰী পিকআপ আছে 5200 তাৰপিছত ডিছপ্লেটৰ যিটো হাইটটো হাইটটো 6.53 আৰু এইখিনি বাকীখিনি আপোনালোকক ক'ব দৰকাৰ নাই আজিকালি চব স্মাৰ্টে হৈ গ'ল মোবাইলটো হৈ গৈছে 4G ৰেম এইটো দেখিছে গতিকে আপোনালোকক এবাৰ দেখুৱাই দিছোঁ ভালদৰে এইখিনি গোটেইখিনি চাই ল'ব ছাৰ এতিয়া মই আপোনালোকক চাৰ্জাৰডাল দেখাই দিম আজিকালি চাৰ্জাৰডাল বাৰু ইমান বেয়া নহয় চবেই ভালেই দিছে মানে ছিষ্টেমটো কি চাৰ্জাৰডালৰ এই মোবাইলত যে ভুৱাই এইটো এইটো মানে দুইটা ছাইডে আপুনি ভৰাব পাৰিব কোনো ইয়াত টেনশ্যন নাই চকু মুদিও মানে যেনি তেনি ঘূৰাই দিলে এইটো চলি যাব ইয়াত এইপিনে ঘূৰাই দিয়া তাৰপিছত মোবাইলটোত এইটো আপুনি আনি এইভাগেও ঘূৰাই দিব পাৰে আকৌ নহয় বা এইটো ছিষ্টেমত আপুনি ঘূৰাই দিব পাৰে অ'কে ইয়াত কভাৰ এটা আছে আৰু লগতে এইটো আপোনাৰ এইটো দেখুৱাই দিছোঁ এইটো জানে এইটো পিনৰ মানে পিনটো এইটো চিম কাৰ্ড উলিওৱা অসমীয়া কৰিবৰ কাৰণে দিয়া আছে তাৰপিছত এটা আছে কভাৰ এইটো হৈছে কভাৰটো এইটো কভাৰটো খুব ভাল কভাৰ এইটো এটা খুব ভাল মেটেৰিয়েলৰ পৰা বনোৱা হৈছে মেটেৰিয়েলটো খুব ভাল গতিকে ইমানেই আৰু মোবাইলটো আনবক্সিং কৰাৰ আগতে আপোনালোকে চাকু দুখন দেখিছিলে চাকু দুখন মানে এতিয়া মই কৈছিলোঁ সেই চাকু দুখনৰ কথা পিছত ক'ম বুলি এতিয়া মই আপোনালোকক চাকু দুখনৰ বিষয়ে অকণমান কওঁ বুলি ভাবিছোঁ চাকু দুখনে এটা বিহু সঁজুলি বনাবলৈ খুব ভাল হয় গতিকে সেই সঁজুলিটো মই আগতে বনাইছিলোঁ কিন্তু এতিয়া বনোৱা নাই এতিয়া এই চাকু দুখন পাই মানে মোৰ অনুভৱ হৈছে সেই বস্তুটো যদি এই চাকু দুখনে বনালোঁ হ'লে খুব ভালদৰে তাৰ মাতটো মই ফুটুৱাই উলিয়াব পাৰিলোঁ হ'লে এতিয়া এই চাকু দুখনে কি কাম কৰে মই অকণমান আপোনালোকক কৈ দিছোঁ চাওক এই চাকু দুখন হৈ গৈছে এটা মানে বস্তুটো কি বিহুৰ গগনা গগনা বুলি ক'লে আমাৰ অসমীয়া ৰাইজে সকলোৱে চিনিয়ে পায় এই চাকু দুখনে যদি আপুনি গগনা বনোৱা হয় গতিকে মানে গগনা চোঁচা মেলা কৰিবৰ কাৰণে এই চাকু দুখন খুব ভাল হয় কিন্তু কিয়নো মই আগতে গগনা বনাইছিলোঁ আৰু মই বিলেতে চুচিছিলোঁ মানে দুফালে দুচুটি যিটো এই খুৱাই দিয়া হয় বান্ধচিটা কিন্তু এই চাকু দুখনে যদি চুচি খুব ধুনীয়াকৈ বনোৱা হয় নিশ্চয় গগনাটো বাজিব যেন মোৰ আশা আছে
আপোনালোকক মোবাইলৰ আনবক্সিং দেখুৱালোঁ আৰু এই মহান চাকু দুখনৰ বিষয়ে অকণমান ক'লোঁ। যদিহে ভিডিঅ'টো ভাল লাগে ছাবস্ক্রাইব কৰিব, লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব কাৰণে নাপাহৰিব। ধন্যবাদ।